নমস্কাৰ জনমতলৈ স্বাগতম জনাইছোঁ মই দীক্ষিত শৰ্মা এইবাৰ চতিয়াবাসীয়ে কাক বিচাৰিছে এইবাৰ পদ্ম কৰি অসমত এজন দক্ষ মন্ত্ৰী হিচাপে প্ৰমাণ কৰি দিব অসমৰ কাৰণে পদ্ম হাজৰিকাক উলিয়াই দিবলৈ চতিয়া সমষ্টিৰ ৰাইজে মাৰ বান্ধি থিয় হৈছে আমাৰ কাৰণে দেখা ভগৱান জন চতিয়া সমষ্টিৰ পদ্ম হাজৰিকা বিজেপি চৰকাৰে আমাক মহিলাক বহুত আস্থা আৰু বিশ্বাসৰ প্ৰতীক পদ্ম হাজৰিক আকৌ এবাৰ বিজেপি চৰকাৰ বিচাৰো যাতে অসমীয়া মানুহ মোৰ তুলি জীয়াই থাকিব পাৰে তেনেকুৱা এখন চৰকাৰ বিচাৰো আমাৰ যিখিনি শ্বহীদ হ'ল জনত শ্বহীদ এতিয়া কংগ্ৰেছৰ মানুহখিনিও কিন্তু শুই উঠি ৰাতিপুৱাই সোণোৱাল চৰকাৰক চেলুট মাৰে আৰু শুই উঠি ৰাতিপুৱাই আমাৰ সমষ্টিটো পদ্ম হাজৰিকাই নামটো প্ৰথমতে লয় ইলেকশ্যন আহিলে কিন্তু পালেচৰ আহে মই ডাইৰেক্ট কৈছো কংগ্ৰেছৰ কথাটো আমি নকওঁ তেওঁলোক এতিয়া ভাতৰ লগত এটা জলকীয়া সমানো নহয় ইয়াত নমস্কাৰ জনমতলৈ স্বাগতম জনাইছোঁ মই দীক্ষিত শৰ্মা সমগ্ৰ ৰাজ্যত নিৰ্বাচনী বতাহ বৰ্তমান তুংগত উঠিছে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাজত কেইটামান দিন মাত্ৰ বাকী আছে আৰু এতিয়া সকলো ইমূৰে পৰা সিমূৰলৈ প্ৰশ্ন যে দিছপুৰ কোনে দখল কৰিব এই প্ৰশ্নৰ উত্তৰ বিচাৰি বৰ্তমান মই আছোঁ চতিয়া সমষ্টিত চতিয়া যি প্ৰত্যেকটো নিৰ্বাচনতেই আকৰ্ষণৰ কেন্দ্ৰ হৈ থাকে প্ৰত্যেকজন অসমৰ ভোটাৰৰ বাবে সকলোতকৈ ডাঙৰ প্ৰশ্ন যে চতিয়াত কি হ'ব পদ্ম হাজৰিকাৰ যি দুৰ্গ বুলি কৈ থকা হয় সেই দুৰ্গত এইবাৰ কেনে সেই দুৰ্গ অক্ষতত থাকিব নে নাই এই প্ৰশ্নৰ উত্তৰ বিচাৰি মই বৰ্তমান চতিয়াত আছোঁ চতিয়াৰ বহু লোক বৰ্তমান আমাৰ মাজত উপস্থিত আছে বিভিন্ন দল সংগঠনৰ লোক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে চতিয়াত এইবাৰ কি হ'ব এইবাৰ দিছপুৰত কি হ'ব সৰ্বানন্দ সোণোৱালৰ চৰকাৰে যি প্ৰতিশ্ৰুতি পাঁচ বছৰ আগত দিছিল সেই প্ৰতিশ্ৰুতি পূৰণ কৰিব পাৰিলে নে নোৱাৰিলে বা যদি পূৰণ কৰিছে সেই কিমান সফল হৈছে সৰ্বানন্দ সোণোৱাল চৰকাৰ এইবাৰ চতিয়াবাসীয়ে কাক বিচাৰিছে পদ্ম হাজৰিকাৰ কামত কিমান সন্তুষ্ট হৈছে চতিয়াবাসী ৰাইজ এই প্ৰশ্ন উত্তৰ লৈ জনমতৰ এই অনুষ্ঠান বৰ্তমান মই চতিয়াত আছোঁ আৰু আমাৰ লগত বিভিন্ন দল সংগঠনৰ লোক উপ আছে মই প্ৰথমেই প্ৰশ্ন সুধিব বিচাৰিছোঁ বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ চতিয়াত আমি আছোঁ দিছপুৰত এবাৰ কি হ'ব চতিয়াত এবাৰ কি হ'ব দিছপুৰত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ হ'ব আৰু এশখনতকৈও আমি অধিক আসন গ্ৰহণ কৰি আমি পাম পাবলৈ সক্ষম হ'ম তাৰ বাবে আমি প্ৰস্তুতি চলাই আছোঁ আৰু তাৰ উপৰিও আমি চতিয়া সমষ্টিত এইট্টি পাৰ্চেণ্ট ভোটাৰে ভোট দি জয়যুক্ত কৰিব আমাৰ পদ্ম হাজৰিকাক এইবাৰ আমি বহুত ভোটত জয়যুক্ত কৰিম তাৰে আমি পদক্ষেপ লৈছোঁ মহিলা মৰ্চাৰ মই মণ্ডলৰ সভানেত্ৰী মই ৰূপালী বৰুৱা আৰু আমি প্ৰতিটো স্তৰত আমি ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে আঠটা মৰ্চাই কাম কৰি আছোঁ তাৰে আমি ভগ্নী সংগঠন মহিলা মৰ্চা গতিকে আমি আশা কৰিছোঁ কনফিডেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট কনফিডেণ্ট মই দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ আপোনালোকৰ ভিউটো কি আপুনি কি ভাবে কি হ'ব চতিয়াত কি হ'ব দিছপুৰত চুতীয়া এইবাৰ আমাৰ বিধায়ক পদ্মা হাজৰিকাদেৱৰ কৰ্মনিষ্ঠতাৰ কাৰণে আমি সকলোৱে নব্বৈ শতাংশ ভোট তেখেতে পাই অকল বিধায়কে নহয় অসম চৰকাৰৰ এজন বলিষ্ঠ মন্ত্ৰীৰ দাবীদাৰ দেখন তেখেত গতিকে আমাৰ সকলো ৰাইজে নব্বৈ প্ৰতিশত ভোট দি তেখেতক জয়যুক্ত কৰোৱাৰ আমাৰ লক্ষ্য মই পূ পূব বৰভগীয়া নিৰ্বাচন কমিটীৰ সভাপতি হিচাপে মোৰ সম্পূৰ্ণ বিশ্বাস আছে তেখেতে জয়যুক্ত কৰিব আৰু বহু বলিষ্ঠ সংখ্যক ভোটে জয়যুক্ত কৰিব এইটোৱে মোৰ আশা হয় মই আপোনালোকৰ ওচৰলৈ আহি মই এইফালে যুৱ মৰ্চাৰ কিছু মই বহু লোক ইয়াত দেখা পাইছোঁ মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যুৱ মৰ্চাৰো আছে বহু দল সংগঠনৰ লোক আছে মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ আৰু আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ যে সোণোৱাল চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি পালনত তেওঁলোক সফল হৈছে নে নাই আপুনি কিভাৱে সোণোৱাল চৰকাৰে যি প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতিত আমাৰ চৰকাৰ সফল হৈছে আৰু সেই সফলতা আমি সকলোৱে দেখি আহিছোঁ যোৱা পোন্ধৰ বছৰে কংগ্ৰেছে যি কাৰ্য চলাই আহিছে সেই কাৰ্য চলাওঁতে তেওঁলোকৰ যি কাম কৰিছে সেই কামবিলাকক এতিয়া আমাৰ আমাৰ চৰকাৰে যি সফল দি আহিছে সেই সফল আমি সকলোৱে চকু দেখি আহিছোঁ আমাৰ যুৱ যুৱতীসকলক চৰকাৰে যি বিনামূলীয়া বিনামূলীয়া স্কুলত তেওঁলোকৰ শিক্ষা সেই সেই দিছে আৰু তাৰপিছত ফাৰ্ষ্ট ডিভিজন ল'ৰা ছোৱালী যি মানে তেওঁলোকে আমাৰ চৰকাৰে স্কুটি প্ৰদান কৰিছে আৰু আমাৰ চতিয়া সতিয়া বিধানসভাত আমার পদ্ম হাজরীকার ডাঙরিয়া আমার যুব মর্চা আৰু মহিলা মর্চা এইবিল জি গোট এটা করেছে সেই গোটবিলক আমার সকল সকলো আমি সন্তুষ্ট হয়ে আইসো আর মূব বর্ভগীয় কাউন্সিলার হিসাবে মানে এবার খুজিছো খুঁজি যে সোনাল সরকারে পাঁচ ৰাস্তা যা রাস্তাঘাটেরপা লো গোটাই কাম করে আহিছে এই গোটেখিনি হয় মই বহুত সন্তুষ্ট হয় মই মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি এজন যুৱক হয় আপুনি কি ক'ব আপুনি কি ক'ব বিচাৰিছে এজন যুৱক হয় এই অঞ্চলৰ আপুনি যুৱক সোণোৱাল চৰকাৰক লৈ পদ্ম হাজৰিকাক লৈ বা এই গোটেই অঞ্চলটোৰ উন্নতি যি হৈছে বা যি বৰ্তমান দেখা পোৱা গৈছে তাক লৈ আপুনি কি ক'ব বিচাৰিছে আজি আমি এটাই ক'ব বিচাৰোঁ আজি যুৱক আৰু ইউথ ভোটাৰখিনিয়ে আজি চতিয়া সমষ্টিৰ যি উন্নয়নৰ উন্নয়নৰ জোৱাৰ উঠিছে আজি পদ্ম হাজৰিকাৰ নেতৃত্বত আজি ল কলেজকে আন্ত ল কলেজকে ধৰি বি এড কলেজকে ধৰি আজি নিবনুৱাসকলে যি সপোন দেখিছে পদ্ম হাজৰিকাৰ নেতৃত্বত অনাগত আমি বিশ্বাস কৰোঁ সকলো ইউথ ভোটাৰে এইবাৰ পদ্ম হাজৰিকাদেৱক বিপুল ভোটাৰে জয়যুক্ত কৰি অসমত এজন দক্ষ মন্ত্ৰী হিচাপে প্ৰমাণ কৰি দিব তাকে ধন্যবাদ মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি এটা এন জি অ' চলাই আছে এই অনুষ্ঠানটোত আপোনালোকৰ মতামত কি ধন্যবাদ মই টাইম এইটৰ আজি আমাৰ মাজলৈ অহা উপস্থিত অতিথিসকলে ধন্যবাদ জ্ঞাপন কৰিছোঁ চতিয়া সমষ্টিবাসী ৰাইজৰ তৰফৰ পৰা আপোনালোকে এটা ডাঙৰ প্ৰশ্ন সুধিছে সমাগত দুহেজাৰ একৈছৰ যি সাধাৰণ নিৰ্বাচন সেই নিৰ্বাচনত পদ্ম হাজৰিকাৰ যি দুৰ্গ সেই দুৰ্গটো অক্ষত থাকিব নালাগে এইটো এটা ভাল কুৱেশ্যন আপোনালোকে আমাক দাঙি ধৰিছে আমি গৌৰৱৰে মই এজন এটা এ টি এন জি অ'ৰ সভাপতি অৰ্থাৎ কুচুমতলা উন্নয়ন সমিতিৰ মই সভাপতি আৰু জামগুৰি বিভিন্ন অনুষ্ঠানৰ বিভিন্ন দায়িত্বত আছোঁ বাৰুকৈ মই উন্নয়ন সমিতিৰ সভাপতি হিচাপে যথেষ্টখিনি কাম আমি ৰাইজৰ মাজত কৰিব পাৰিছোঁ গতিকে সভাপতি হিচাপে মোৰ বক্তব্য এইটোৱেই যে চতীয়া সমষ্টিবাসী ৰাইজৰ বিভিন্ন জনগোষ্ঠীৰ মিলনভূমি চতীয়া সমষ্টি আমাৰ অতি প্ৰিয় অতি আপোন প্ৰিয় দক্ষ ৰাজনৈতিক নেতা পদ্ম হাজৰিকা তেখেতৰ কৰ্মদক্ষতাত চতীয়া সমষ্টি বুলি নহয় অসমত অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত আৰ্থ সামাজিক প্ৰেক্ষাপটত এক সুন্দৰ চিত্ৰ জিলিকি উঠিছে আৰু তেনেগৰাকী প্ৰাৰ্থী চতিয়া সমষ্টিৰ বিধায়ক হৈ আমি বিপুল ভোটত আমাৰ চতীয়া সমষ্টিবাসী ৰাইজে এইবাৰ বিজয় কৰাৰ যি প্ৰতিশ্ৰুতিৰ পৰিকল্পনা হাতত লৈছে সঁচাকৈয়ে বৰ সুন্দৰ পৰিক্ৰমা ইয়াত হৈছে আৰু ইয়াৰ যিটো নিৰ্বাচনী বতাহ এই বতাহটো সম্পূৰ্ণভাৱে পদ্ম হাজৰিকাৰ পক্ষত ববলৈ আৰম্ভ কৰিছে মই আহিম হয় ধন্যবাদ চুতীয়া সমষ্টিত পদ্ম হাজৰিকাৰ বিষয়ে ক'বলগীয়া বিশেষ নাই গোটেই অসমে জানে যে বিভিন্ন সন্মানেৰে বিভূষিত পদ্ম হাজৰিকা এইবাৰ চুতীয়া সমষ্টিত পদ্ম হাজৰিকাক গোটেই অসমৰ প্ৰতিনিধিত্ব কৰিবৰ কাৰণে ৰাইজে টঙালী বান্ধিছে অসমৰ কাৰণে পঠিয়াব সমষ্টিটোৰ বাবেই নহয় এইবাৰ আমি অসমৰ কাৰণে অসমৰ কাৰণে পদ্ম হাজৰিকাক উলিয়াই দিবলৈ চতিয়া সমষ্টিৰ ৰাইজে মাৰ বান্ধি থিয় হৈছে মই আহিম মই পুনৰ আহিম মই আপোনাৰ ওচৰলৈ আহিছোঁ এই ক্ষেত্ৰত মই আপোনাৰ পৰা জানিব বিচাৰিম যে অসমৰ প্ৰেক্ষাপটত যদি মই সোধোঁ এই মুহূৰ্তত সোণোৱাল চৰকাৰ কিমান সফল হৈছে উন্নয়ন কৰাত আমি দেখাৰ পৰা যি বাসত্তৰ বছৰ কংগ্ৰেছৰ কাৰ্যকাল আছিল তাৰপিছত আমি স্পষ্টকৈ ক'ব পৰা পোন্ধৰ বছৰ কংগ্ৰেছৰ এই কুশাসন দেখিছোঁ তেতিয়া কি আছিল তেতিয়া আমি ৰাস্তালৈ ওলাই আহিবলৈ ভয় আছিল আমি ৰাস্তা ঘাট গোটেই বা এঘৰ দৰিদ্ৰ মানুহ দিনে ৰাতি লঘোণে থাকিবলগীয়া হৈছে কিন্তু বৰ্তমান সোণোৱাল চৰকাৰৰ দিনত আজিৰ তাৰিখত কোনো দৰিদ্ৰ মানুহ নাই বুলি ক'ব পাৰি আৰু কোনো লঘোণে থাকিব পৰা অৱস্থাত নাই বিনামূলীয়া চাউলৰ পৰা আদি কৰি বিনামূলীয়া সাজপাৰৰ পৰা স্কুললৈকে আদি কৰি সোণোৱাল চৰকাৰে যি পদক্ষেপ লৈছে এশ শতাংশই বৰ্তমান সময়ত সফল এইটো কাৰণেই যে পোন্ধৰ বছৰ আমি দেখা শাসনকালত কি হৈছিল আৰু এতিয়া কি হৈছে এতিয়া কংগ্ৰেছৰ মানুহখিনিও কিন্তু শুই উঠি ৰাতিপুৱাই সোণোৱাল চৰকাৰক চেলুট মাৰে আৰু শুই উঠি ৰাতিপুৱাই আমাৰ সমষ্টিটো পদ্ম হাজৰিকাৰ নামটো প্ৰথমতে লয় কিয় লয় পদ্ম হাজৰিকা উন্নয়নৰ অন্য এটা প্ৰতীক পদ্ম হাজৰিকা আমাৰ কাৰণে গৌৰৱ আজি আমি এটা কথা স্পষ্টকৈ ক'ব পাৰোঁ যে এই আমাৰ সমষ্টিৰ যি যুৱসকল আছে তেখেতসকল ক'ভিড নাইণ্টিনৰ সময়ত বাহিৰত আছিলে বা এনেও কংগ্ৰেছৰ দিনত এই যুৱকসকলে যি হাবাথুৰি খাই ক'ত উপাৰ্জন কৰিম ক'ত এমুঠি খাবলৈ পাম ঘূৰি ফুৰিছিলে সেই সময়ত বিধায়ক পদ্ম হাজৰিকাদেৱে কিন্তু সকলো ল'ৰাক একত্ৰিত কৰি আই বি এছ গোট ডি বি টি গোট এইখিনি কৰি ল'ৰাখিনিক আজি একত্ৰিত কৰি গৰু পালনৰ পৰা মৎস্য পালনৰ পৰা সম্পূৰ্ণ কৰি আজি গোটেই ল'ৰাখিনি আমাৰ গাঁৱে গাঁৱে এটা নিজৰ নিজৰ গোট হৈ স্বাৱলম্বী হৈ খাইছে আজিৰ তাৰিখত আমি দাঁঠিকাব পাৰ হওঁ হয় ভগৱান আছে তেখেত অদৃশ্য আমাৰ কাৰণে দেখা ভগৱানজন চতিয়া সমষ্টিৰ পদ্ম হাজৰিকা মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কিবা ক'ব বিচাৰিব সোণোৱাল চৰকাৰৰ কাম কাজত আপুনি কিমান সন্তুষ্ট নমস্কাৰ টাইম এটলৈ মই সোণোৱাল চৰকাৰৰ কাম কাজৰ কাৰণে সম্পূৰ্ণ ভাল পাইছোঁ সকলো দিশতে উন্নয়ন হৈছে বিশেষকৈ চতিয়া সমষ্টিত আমাৰ পদ্ম হাজৰিকা ছাৰৰ বহুতখিনি উন্নতি হৈছে উন্নতি নাই হোৱা বুলি ক'ব একোৱেই নাই চবখিনি কাম আগবাঢ়িছে ৰাস্তা ঘাটৰ পৰা বিনামূলীয়া চাউলৰ পৰা আমাৰ চতিয়া সমষ্টিত পদ্ম হাজৰিকাৰ বাহিৰে বিকল্প আৰু আমি একোৱে ভাবিব নোৱাৰোঁ আমাৰ বিজেপি চৰকাৰখনে যেনেধৰণে কাম কাজ কাম কাজত দুখীয়া ৰাইজ যেনেধৰণে মানে কি যি অগ্ৰগতি লাভ কৰিছে আজি কংগ্ৰেছৰ কুশাসনত কিন্তু সেই তেনেধৰণৰ একো ফল পোৱা নাছিল আজি দুখীয়া মানুহৰ ঘৰে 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 লাইনকে ধৰি বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ সা সুবিধা সা সুবিধা বুলি ক'বলগীয়া হ'লে এতিয়া নাই বাকী নাই যি এতিয়া আমাৰ চতিয়া সমষ্টিখনত মাননীয় আমাৰ পদ্ম হাজৰিকাদেৱে উঠি অহা যুৱ প্ৰজন্ম বা যুৱক যুৱতীৰ কাৰণে যেনেধৰণৰ পদক্ষেপ লৈছে সকলো পদক্ষেপত মানে কি সকলো যুৱক যুৱতী মানে একমতই আজি আমাৰ বিধায়কজনক মানে কি এখন বিপুল ভোটত মানে জয়যুক্ত কৰি এটা মন্ত্ৰী পদ দিয়াৰ যি টঙালী কঁকালত বান্ধিছে এইটো এশ শতাংশই কৰিব বুলি আমাৰ মোৰ বিশ্বাস দৃঢ় বিশ্বাস মই তাক এটা প্ৰশ্ন মই আপোনালোকক সুধিব বিচাৰিছোঁ হাত দাঙি এই প্ৰশ্নটোৰ উত্তৰ দিব এইবাৰ দিছপুৰত কাৰ চৰকাৰ হ'ব কোনে কি কাৰ চৰকাৰ আপুনি কি ভাবে কি কিয় হ'ব সোণোৱাল চৰকাৰখন আপুনি কিয় আকৌ লাগে বুলি ভাবে ছাৰে ভাল কাম কৰিছে আমাক সুবিধা বহুতখিনি দিছে সেইকাৰণে আমাক ছাৰে লাগে বিজেপি মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কি মন্তব্য কৰিব যে এইবাৰ আপোনালোকে কৈ আছে পুনৰ সোণোৱাল চৰকাৰ আহিব সকলোতকৈ ডাঙৰ সফলতাটো কি সোণোৱাল চৰকাৰ নমস্কাৰ মই নিউজ এইটৰ অসম কৰ্মকৰ্তালৈ মই প্ৰথমে আমাৰ চতিয়া সমষ্টিৰ কথাই কৈছোঁ আমাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়া তেখেত এতিয়া এজন ব্যক্তি হৈ থকা নাই তেখেত অনুষ্ঠানলৈ পৰিৱৰ্তন হৈছে আমি তেখেতক চতিয়া সমষ্টিৰ পৰা বিপুল ভোটত জয়যুক্ত কৰি আমি তেখেতক পঠিয়াম ৰাইজে টঙালি বান্ধিছে আৰু আমাৰ পোন্ধৰ বছৰত যি উন্নয়ন হোৱা নাছিলে এই পাঁচ বছৰত আমাৰ যি অসমত উন্নতি হৈছে গতিকে সেইকাৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টীক আকৌ পুনৰ আমাৰ চৰকাৰ গঠন কৰিবলৈ ৰাইজে টঙালী বান্ধিছে আপুনি কি ক'ব হাণ্ড্ৰেড পাৰ্চেণ্ট এইবাৰ বিজেপি চৰকাৰ হ'ব কাৰণ আপুনি ষাঠিটা মাহ আৰু ষাঠি বছৰ কম্পেয়াৰ কৰিলেই ৰাইজে গম পাই যাব আৰু বিশেষকৈ আমাৰ চতীয়া সমষ্টিত আপুনি যদি বেলেগ অঞ্চলৰ পৰা আহিছে এই অঞ্চলত দেখিলেই আপুনি সুধিবলগীয়া হ'ব যে বেলেগ প্ৰাৰ্থী আছে নাই সেইটোৱে প্ৰমাণ কৰি দিয়ে যে আমাৰ ইয়াত কি অৱস্থা হৈছে কাৰণ সাতাইছ তাৰিখলৈ চব উদগৰে ৰখি আছে পদ্ম হাজৰিকাৰ মানে পদ্মফুলৰ চিনত ভোট দিবৰ কাৰণে নহ'লে বেলেগ অঞ্চলৰ পৰা আহিলে আমাক সোধে যে ইয়াত বেলেগ প্ৰাৰ্থী আছেনে নাই কাৰণ আপুনি যিটো অঞ্চললৈ যাওক গাঁৱে গাঁৱে আপুনি বিজেপিৰ অফিচেই পাব বিজেপিৰ ৰাইজৰে পাব কংগ্ৰেছ বা বেলেগ প্ৰাৰ্থী আছে বুলি ইয়াত আপুনি আকৌ বেলেগক ৰখাই সুধিব লাগিব যে ইয়াত বেলেগ প্ৰাৰ্থী আছে নাই গতিকে আমি নিশ্চিত যে ইয়াত পঞ্চাছ হাজাৰৰ অধিক ভোটত পদ্মশাযোগ ডাঙৰে জয়যুক্ত হ'ব হয় আপোনাৰ মোৰ মন্তব্য হ'ল কি এইবাৰ মিত্ৰজোঁটৰ চৰকাৰ খাটাং কাৰণ আপোনাৰ ষাঠি বছৰ ষাঠি মাহ কৰিছে ইতিমধ্যে যে আমাৰ ইয়াত চতিয়া সমষ্টিত বিশেষকৈ আমি সুৰক্ষা শান্তিৰে বসবাস কৰিব পাৰিছোঁ যিটো আপোনাৰ এটা সন্ত্ৰাসবাদ আছিলে সেইটো নিৰ্মল হৈছে যিটো বিদেশী বিতৰণৰ কাৰণে যিটো আমাৰ অসম আন্দোলন হৈছিলে এই আমাৰ বিশেষ ছাত্ৰ অধীনত তেওঁলোকে বিদেশী খেদিব নোৱাৰিলে কিন্তু আমাৰ মাননীয় বিধায়ক মহোদয়ে পাঁচশ পঞ্চল্লিছজন বিদেশীক খেদি আমাৰ আমাৰ অসমীয়া এলেকা যিখিনি হিন্দু এলেকাক সুৰক্ষা দিছে আৰু ইতিমধ্যে আমি আমাৰ যিটো ৰণকৌশল ৰণকৌশল আমি আপোনাক ক'ব নোৱাৰোঁ কিন্তু কথা হ'ল কি আমি ইমান শৃংখলভাৱে আমাৰ হৈছে আমাৰ ওচৰত চিপাহীয়ে কাপি আমাৰ সেনাপতিৰ প্ৰয়োজন নাই আমাৰ তৰোৱাল আমাৰ ঘামত থাকিব আমি ইতিমধ্যে আমি আপুনি যাওক বিভিন্ন অঞ্চলত যাওক যে শান্তিৰে ইয়াত শান্তিৰে বসবাস কৰিছে সুৰক্ষা আছে আৰু বিশেষকৈ উন্নয়নৰ ক্ষেত্ৰত সামূহিক উন্নয়নৰ ক্ষেত্ৰত আমাৰ বিধায়ক মহোদয়ে আপুনি যিকোনোৱে থাকক আমাৰ ইয়াত দুশ বিৰান্নব্বৈটা নামঘৰ আছে সেই নামঘৰলৈ গ'লে আপুনি প্ৰতিচ্ছপদ দেখিব অসমৰ ভিতৰত নামঘৰ বেচি থকা অঞ্চল হ'ল আমাৰ জামুগুৰি সংস্কৃতিবান জামুগুৰি সংস্কৃতিৰ ক্ষেত্ৰত যিবোৰ হল আছে সামৰিক হল সেইবোৰ উন্নয়ন হৈছে নামঘৰ মন্দিৰ চন্দিৰ মছজিদ সকলো উন্নয়ন হৈছে আৰু সেই ক্ষেত্ৰত আপুনি নিশ্চিত যে ভগৱানৰ বাহিৰে ভগৱানেও ব্যক্তিগত সমস্যা সমাধান কৰিব নোৱাৰে কিন্তু আমাৰ মাননীয় বিধায়ক মহোদয় ব্যক্তিগতভাৱে বিশেষকৈ নিবনুৱাসকলক সুৰক্ষা দিয়া যিখিনি বাহিৰত আছিলে আমাৰ ল'ৰা তেওঁলোকক সংস্থাপন দিবৰ কাৰণে ইয়াত যি আমাৰ গোটৰ গোটৰ দ্বাৰা সংস্থাপন কৰিছে কৰ্ম আঁচনি কৰিছে কিন্তু এটা কথা বিৰোধী পক্ষৰ আমাৰ একো ইছ্যু নাই কইনাকাক লৈ ইছ্যু কৰিছে এইটো এইটো এই মাৰ্কেটিক ছচাইটিৰ চেয়াৰমেন মই এই মাৰ্কেটিক ছচাইটি এইটো ঊনৈছশ ছাপন্ন চনত হৈছিলে কিন্তু আজি এই যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাম দেখিছে ইয়াত ইয়াত আপোনাৰ তেলৰ পৰা আদি কৰি যিখিনি হৈছে এইটো কইনাকাৰ উৎপাদন আহি ইয়াত হৈছে কোনোবাই যে কন্যাকে ব্যক্তিকৰগতকৰণ বুলি কৈছে শিহীটোৰ মুখত জোতা মাৰোঁ শিহীতৰ মুখত জোতা মাৰোঁ যে এইটো এটা হ'ল কি আমাৰ সমবায় সমবায় অনুষ্ঠান এই সমবায় অনুষ্ঠানটো এইটো ঊনৈছশ ছাপন্ন চনত আমাৰ মুক্তিযোদ্ধাসকলে কৈছে য'ত বিমলা মাছ প্ৰচাৰ চলি আই ছাপন্ন চনত এই মিলটো উদ্বোধন কৰিছিলে এতিয়া অট'মেটিক প্লেন যেন বহিল ইয়াত আমাৰ অট'মেটিক আমাৰ অইল চেচন বহিল আমাৰ ইয়াতে গাখীৰৰ কাৰণে প্লেণ্টেশ্যন ভিতৰত হৈ বাহিৰত হৈ আছে গুজৰাটৰ পৰা আহি গোটেইখিনিয়ে কৰি আছে ইয়াৰ যিটো কোনোবাই কৈছে কইনাৰ ইনক ইন কইনাকাৰ ইনকাম ক'লে গ'ল যে এই কইনাকাৰ যিখিনি উৎপাদন হৈছে সেইখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত কামত খতিয়াই দিয়া হৈছে মাননীয় বিধায়ক মহোদয়ে যি এজন উদ্যোগপতি হিচাপে তেওঁক শ্ৰদ্ধা কৰোঁ যে তেওঁ ব্যক্তিগত পইচাৰ সমস্যা নাই তেওঁক আহিম ঠিক আছে আৰু কিছু মন্তব্য লৈ লওঁ মই এজন যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে সুধিছোঁ আপোনাক সুধিছোঁ আপুনি কি ক'ব যে বিদেশী বহিষ্কাৰ যিটো এটা মূল বিষয় আছিলে বিজেপি চৰকাৰ সেই সন্দৰ্ভত আপুনি কি ক'ব আজি বিদেশী পৰিষ্কাৰৰ ক্ষেত্ৰত চাওক দীক্ষিত দা আজি অত বছৰ আজি আমাৰ অঞ্চলবোৰ কেনেকৈ দাস কৰি আহিছিল আজি আমাৰ যিবোৰ অঞ্চল আছিল সেই অঞ্চলবোৰত আজি এছাম মুছলিম সম্প্ৰদায় মানে যিখিনি আমি থলুৱা মুছলিমৰ কথা কোৱা নাই যিখিনি বিদেশীয়ে আমাক গ্ৰাস কৰি আহিছিল আজি অসমীয়া সভ্যতা হিচাপে আমি জীয়াই থাকিবলৈ আজি চুতীয়া সমষ্টিত পাৰিছোঁ মূৰ তুলি এজনে সেইজন হৈছে পদ্ম হাজৰিকাৰ নেতৃত্বত আমি অনাগত দিনত আকৌ এবাৰ বিজেপি চৰকাৰ বিচাৰোঁ অসমত যাতে এখন নতুন বাতাবৰণ সৃষ্টি কৰি যাতে অসমীয়া মানুহ মূৰ তুলি জীয়াই থাকিব পাৰে তাৰ তেনেকুৱা এখন চৰকাৰ বিচাৰোঁ আপোনালোকৰ মই আপোনাৰ পৰা আহিছোঁ কি ক'ব বিদেশী বহিষ্কাৰৰ যিটো প্ৰসংগ আছে মই সকলোৰে ওচৰত বিদেশ বিদেশী বহিষ্কাৰ প্ৰসংগত আমাৰ চৰকাৰ খুবেই সফল তাতোতকৈ উল্লেখনীয় পদক্ষেপ আমাৰ বিধায়কৰ যিসকল থলুৱা মুছলমান তেখেতসকলটো আমাৰ লগত সুৰক্ষিত হৈ আছে তেখেতসকলক যি বিদেশী আহি ইয়াত অসুৰক্ষিত হিচাপে গণ্য কৰি গণ্ডগোল কৰিছিল তেখেতসকলক আমি আজি কেইমাহমানৰ আগত ইয়াৰ পৰা প্ৰশাসনে উচ্ছেদ কৰিছে আৰু বৰ্তমান সময়ত বিদেশীয়ে যিটো আগ্ৰাসন কৰিছিল সেই আগ্ৰাসন ওফৰাই এতিয়া আমাৰ ৰাইজ অন্তত শান্তিৰে আমি বাস কৰি আছোঁ আৰু পৰৱৰ্তী সময়ত আমি আকৌ সোণোৱাল চৰকাৰক আমি সেইটো কাৰণেই বিচাৰিছোঁ আৰু পাঁচ বছৰ যি সোণোৱাল চৰকাৰ আহে ইয়াত আমি শান্তি শৃংখলাভাৱে এখন সোণৰ অসম তেতিয়াই হ'ব সোণৰ অসম তেতিয়াই হ'ব আৰু এটা আমাক কওঁ আমাৰ হয় বহাগ আহিলে কুলি আহে ইলেকশ্যন আহিলে কংগ্ৰেছ আহে ইয়াতে বিভিন্ন সমস্যা হৈ যায় কিন্তু এই ইলেকশ কুলিৰো যদিও চৰাই কুলিয়ে কিন্তু জানে মই বসন্ত মই বছৰত এবাৰ যাবই লাগিব কিন্তু এই কংগ্ৰেছ বছৰত এবাৰ নাহে ষাঠি মাহৰ মূৰত ঊনাষাঠি মাহৰ দিনা আহে মানে চাৰি মাহ চাৰি বছৰ এঘাৰ মাহতে আহে তেতিয়া কিয় আহে নিৰ্বাচন খেলিবলৈ আৰু এই নিৰ্বাচন তেখেতসকল অহা মানে একেবাৰে অশান্তিপ্ৰিয় যোৱাকালি দেখিছোঁ কংগ্ৰেছে নিৰ্বাচনী প্ৰচাৰ চলাই আছে কাষ চলাইছে যিয়ে কালি ভাষণ দি আছে তেখেতে নিজৰ বন্ধু কংগ্ৰেছৰ তেখেতক হত্যা কৰি নিৰ্বাচনী পত্যৰণি পাৰ কৰিছিল এতিয়া কংগ্ৰেছে কাক লৈছে যিয়ে সস্তিয়াই এখন মাস্ক লৈ ব্যৱসায় কৰিছিলে তেখেতক লৈছে যিয়ে নিজৰ সতীৰ্থক হত্যা কৰি নিৰ্বাচন খেলিছে তেখেতক লৈছে শ্ৰদ্ধাৰাইজ আমি অকণমান ভয় খাইছোঁ এইটো কাৰণে এই যিজন প্ৰাৰ্থী তেখেত হ'ল অশুভ শক্তি কি কৰে বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ বিদেশী বহিষ্কাৰ আৰু নাৰী সুৰক্ষা এইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয় এই ক্ষেত্ৰত আপোনালোকৰ মতামত বিদেশী বহিষ্কাৰৰ ক্ষেত্ৰত যি আমাৰ হাই কৰ্টে যি প্ৰদান কৰি আছে তেখেতসকলৰ আওতাত আছে আমি সেইটোলৈ নাযাওঁ যিহেতু আমাৰ সেইখন একেবাৰে হাই কোৰ্টৰ লেভেললৈকে গ'ল কিন্তু মহিলা সুৰক্ষাৰ ক্ষেত্ৰত আমি দেখিছিলোঁ যে ইয়াৰ আগত যেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে আমাৰ মহিলাসকলৰ সুৰক্ষা নাছিলে ক'ৰবালৈ গ'লে আমি ভয় কৰিছিলোঁ ছটা বজাৰ আগতে আমাক ঘৰ সোমাবলৈ শিকাইছিলে কিন্তু আমাক এতিয়া আমাৰ যিসকল হেৰি তেখেতসকলে আমাক মুক্ত মনে এৰি দিব পাৰিছে আমি ইমানেই সুৰক্ষা আমি দহটাত গ'লেও আমাৰ ঘৰলৈ কথা নাই আমি ল'ৰা ছোৱালীকে এৰি দিব পাৰিছোঁ আৰু মহিলা সৱলীকৰণৰ ক্ষেত্ৰতো আমাৰ চৰকাৰে যি পদক্ষেপ লৈছে সেই পদক্ষেপৰ কথাটো ক'বই নালাগে এতিয়া আমি বিভিন্ন আঁচনিৰ কথা নকওঁ সেইখিনি সকলোৱে দেখিছে কিন্তু সবলীকৰণৰ ক্ষেত্ৰত আমাৰ আত্মনিৰ্ভৰশীল নাৰীৰ ক্ষেত্ৰত আমাৰ সমাজখন এনেধৰণে আগুৱাই নিছে আচলতে মহিলাসকলক আমাক আগুৱাই নিয়াৰ লগে লগে আমাৰ গোটেই ঘৰখনেই আগুৱাই যাব আমি সুস্থ সমাজ এখন গঢ়িব পাৰিম মই আপোনাৰ পৰা সুধিব বিচাৰিছোঁ আপুনি কি ক'ব মহিলা সুৰক্ষাৰ ক্ষেত্ৰত যিখিনি কথা আছে বাইদেউ হয় ধন্যবাদ মই মহিলাৰ ক্ষেত্ৰত এইটোৱে ক'ব বিচাৰিছোঁ যে আমি ৰাতি বাৰটা বজাত ঘৰলৈ গ'লেও এতিয়া চিন্তা নাই ৰাতি আমি ওলাই আহিলেও কোনোৱে একো ক'ব নোৱাৰে বিজেপি চৰকাৰে আমাক মহিলাক বহুতো সুবিধা দিছে নমস্কাৰ এতিয়া আচলতে আমি মহিলাসকল নিজেই খুব স্বাৱলম্বী হ'বলৈ লৈছোঁ বিজেপি চৰকাৰ অহাৰ পৰা কিন্তু আগৰ পোন্ধৰ বছৰত চাওক পোন্ধৰ বছৰ আগত মহিলাসকলৰ কি অৱস্থা আছিলে কিন্তু এতিয়া চাওক এতিয়া মহিলাসকলে যিকোনো ক্ষেত্ৰতে হওক আমি আচলতে যথেষ্টখিনি উন্নত হৈছোঁ আমাৰ লগৰ মহিলাসকলেই হওক বা আচলতে সকলো স্বাৱলম্বী হ'বলৈ শিকিছে মহিলাসকল এই ক্ষেত্ৰত আৰু এইটো বিজেপি চৰকাৰক আমি ধন্যবাদ দিব লাগিব যে মহিলাসকলক আগুৱাই নিছে হয় আমি এতিয়া মহিলাসকল মুক্ত মনে বিচৰণ কৰিব পাৰিছোঁ আমি নিৰাপত্তা পাইছোঁ গতিকে আমি বিজেপি চৰকাৰৰ ওচৰত ধন্য আৰু আমাক এইদৰে আগবঢ়াই আগলৈও নিব সেইকাৰণে আমি আকৌ অহা পাঁচ বছৰত আকৌ পুনৰ আমি বিজেপি চৰকাৰকে বিচাৰিছোঁ মই আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত আপুনি সকলোৱে সকলোৱে এই আপুনি মতামত শুনিলে মহিলাসকলে কৈছে যে পাঁচ বছৰ আগত তেওঁলোকৰ যিটো এটা অসুৰক্ষাৰ ভাৱনা আছিলে এতিয়া তেওঁলোকৰ সেই ভাৱনাটো অসুৰক্ষাৰ ভাৱনাটো তেওঁলোকৰ মনত নাই যিসকল ইয়াত উপস্থিত আছে মহিলা তেওঁলোকে কৈছে আপোনালোকে কি ভাবে এই ক্ষেত্ৰত এশ শতাংশ শুদ্ধ কথা কৈছে তেওঁলোকে কাৰণ মহিলাসকলৰ নিজৰ স্বকীয় যিখিনি প্ৰতিভা আৰু নিজৰ নিৰাপত্তা সম্পৰ্কত যথেষ্ট সচেষ্ট আগৰ মহিলা সকলৰ আৰু বৰ্তমানৰ মহিলাসকলৰ মাজত আকাশ পাতল পাৰ্থক্য আজিকালি নাৰীসকলে নিজৰ সুৰক্ষাৰ এটা পৰ্যায়ত তেওঁলোকৰ নিজৰ জীৱন প্ৰক্ৰিয়াটো আগবঢ়াই নিব বিচাৰে গতিকে এই ক্ষেত্ৰত এটা ৰাজনৈতিক পৰিৱেশৰ প্ৰয়োজন আছে গতিকে সেই ৰাজনৈতিক পৰিৱেশ দিয়াৰ ক্ষেত্ৰত বৰ্তমানৰ চৰকাৰখনেই সফল হৈছে আৰু বাৰুকৈ আমাৰ চুতীয়া সমষ্টিত সন্মানীয় বিধায়ক মহোদয়ৰ একান্ত প্ৰচেষ্টাত এই যিটো নিৰাপত্তাৰ যিটো পৰিৱেশ সেই পৰিৱেশটো ৰচনা কৰাত হাণ্ড্ৰেড পাৰ্চেণ্ট সফল হৈছে মই আপোনালোকৰ ওচৰলৈ আহিছোঁ মই আপোনাৰ পৰা জানিছোঁ আৰু আপোনালোক অকণমান আগলৈ আহি যায় মই আপোনালোকৰ পৰা মতামত অলপ ল'বলৈ চেষ্টা কৰিম যদি আহিব পাৰে আপোনালোক এইবাৰ নিৰ্বাচনত আপোনাৰ মতে সকলোতকৈ ডাঙৰ বিষয়টো কি হ'ব কোনটো বিষয়ৰ ওপৰত আপোনালোকে এইবাৰ চাই ভোট দিব এইবাৰ নিৰ্বাচনত আমাৰ মূল বিষয় হ'ব উন্নয়ন বিজেপি চৰকাৰে যি উন্নয়নৰ ধাৰা অব্যাহত ৰাখিছে তাৰ প্ৰতি লক্ষ্য ৰাখি সমূহ ভোটাৰ ৰাইজে বিজেপি চৰকাৰক ভোট দিব আৰু আমাৰ ইয়াত পদ্ম হাজৰিকা ছাৰৰ ভোট দিছা এইবাৰ তুমি দ্বিতীয়বাৰ ভোট দিবা তাৰমানে তুমি এবাৰ ভোট দিব যাবা তোমালোক হ'লা ভৱিষ্যত প্ৰজন্ম সাতাইছ তাৰিখে যেতিয়া তুমি ভোটগ্ৰহণ কেন্দ্ৰত যাবা তোমাৰ ভোটটো দিবা তোমাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবা তোমাৰ মনত কোনটো বিষয় থাকিব কোনকেইটা বিষয় লৈ তুমি যাবা মূল বিশেষতো আমাৰ মানে মই এই বিজেপি চৰকাৰক বিচাৰোঁ কিয়নো তেওঁলোকে মহিলা সবলীকৰণত বিশেষভাৱে গুৰুত্ব দিছে মই কন্যাকাতে কৰোঁ ইয়াতে বিভিন্ন আঁচনি দিছে গতিকে মই বিজেপি চৰকাৰকে বিচাৰিম উন্নয়নৰ বিষয়টোক লৈ পেলাই তুমি এইবাৰ ভোট দিবা হয় উন্নয়নটো মুখ্য বিষয় হিচাপে লৈ মই মানে চাই লিজাৰি চাই ভোটটো দিম মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কিবা ক'ব বিচাৰিব আপোনালোকে ইমান দিন দেখি আছে আপুনি বহু চৰকাৰ দেখিলে এইবাৰ আপোনাৰ মনত কি ভাল আছে বৰ্তমানতো ভালেই আৰু বিজেপি চৰকাৰৰ দিনত এতিয়া আমি বহুতখিনি স্বাৱলম্বী পৰিছোঁ আৰু সেইখিনি সুবিধাও পাইছোঁ আমি ছাৰৰ পৰা আৰু সেই গতিকে আঁচনিবিলাকো বহুত পাইছোঁ আৰু অঁ আজি দুবছৰ ধৰি আমি ইয়াতে আছোঁ আমি বহুতখিনিয়ে দেখি পালোঁ আৰু গতিকে আমি ভাল পাইছোঁ আৰু বিজেপি চৰকাৰকে আমাক লাগে আপোনালোকে হাত দাঙি উত্তৰ দিব যে এইবাৰ যি সোণোৱাল চৰকাৰৰ পাঁচ বছৰীয়া কাৰ্যকাল আছে আপোনালোকে কিমানে ভাবে যে উন্নয়ন কৰিব পাৰিছে যিসকলে উন্নয়ন কৰিব পাৰিছে বুলি ভাবিছে তেওঁলোকে হাত দাঙক আপোনালোকে সকলোৱে যে উন্নয়ন হৈছে এই সৰ্বানন্দ সোণোৱালৰ চৰকাৰৰ দিনত মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া লৈছোঁ যে উন্নয়ন হৈছে বুলি আপোনালোকে কাৰণ আমাৰ বিগত পোন্ধৰ বছৰত যি চৰকাৰ আছিল সেই চৰকাৰৰ দিনত দুৰ্নীতিয়ে শেষ কৰিছিল দুৰ্নীতি যি চৰকাৰ থাকে সেই চৰকাৰৰ দ্বাৰা উন্নতি কেতিয়াও সম্ভৱ নহয় সোণোৱাল চৰকাৰৰ দিনত দেখিছোঁ বিভিন্ন ভাগত দুৰ্নীতি ন দুৰ্নীতি নাইকিয়া হৈছে দুৰ্নীতিয়ে মূল ইছ্যু গতিকে দুৰ্নীতিৰ কাৰণেই আমাৰ ইয়াতে উন্নয়ন হৈছে আৰু তেখেতসকলৰ যি আঁচনি আছে সেই আঁচনি দূৰদৰ্শিতাৰ পৰিচয় দিছে সেই আঁচনিৰ জৰিয়তে দুৰ্নীতিমুক্ত হোৱাৰ কাৰণেই এইখিনি উন্নয়ন সম্ভৱ হৈছে আপুনি কি ক'ব উন্নয়ন অৱশ্যে হৈছে আমাৰ ইয়াত যথেষ্টখিনি যোৱা পোন্ধৰ বছৰীয়া শাসনকালত কংগ্ৰেছৰ যিখিনি কথা কৰিব কৰণীয় আছিল সেইখিনি কৰা নাই আজি গাঁৱত প্ৰত্যেক গৃহিণীয়ে গেছ পাইছে প্ৰত্যেকৰ সুৰক্ষা নিশ্চিত হৈছে আজি হত্যা নাই আজি হিংসা নাই সকলোসকলে মানুহে শান্তিৰে ঘূৰিব পাৰিছে মহিলাসকলে অন্ততঃ ৰাতি আমাৰ কোনো টেনচন নোহোৱাকৈ তেওঁলোকে ঘূৰিব পাৰিছে আজি শিক্ষাৰ ক্ষেত্ৰত হওক আজি অন্য আপোনাৰ ৰাস্তা ঘাট পদূলিৰ কথা কওঁ গোটেইখিনি আমাৰ গাঁৱে আপুনি গাঁৱে আজি এই চতিয়া সমষ্টি আপুনি গাঁৱে ভূঞে যাব পাৰে য'ত এনেকুৱা এটা ৰাস্তা নাই যিটো পকীকৰণ হোৱা নাই আমাৰ উন্নয়ন যথেষ্ট হৈছে কাৰণ মই প্ৰথম বছৰত উন্নয়ন হোৱা নাছিলে আমাৰ বিশেষকৈ চতিয়া সমষ্টিয়ে বুলি নহয় আমাৰ কেবিনেট মন্ত্ৰী এজনৰ পৰ্যায়ত যিমান উন্নয়ন হোৱা নাই আমাৰ ইয়াত সকলোবোৰ যাতায়তৰ সকলো উন্নয়ন হৈছে দ্বিতীয় কথা এটা মই ক'বলগীয়া আছে আপোনাক বিদেশীৰ ক্ষেত্ৰত এতিয়া বিদেশীৰ ক্ষেত্ৰত এটা কংগ্ৰেছে হৈ চৈ কৰিছে আৰু বিদেশী বিতায়ণৰ আমি আন্দোলন কৰোঁতে আমাৰ কাইলৈ বৰ দুখৰ দিন আমাৰ এই সহপাঠী আছে সহকৰ্মী পদ্ম হাজৰিকা অসম আন্দোলনৰ এজন ছাত্ৰ নেতা আছিলে আমি ছাত্ৰ নেতা আছিলোঁ আন্দোলনত আমি জেললৈ গৈছিলোঁ কিন্তু আমাৰ যোৱা কাইলৈ বিছ মাৰ্চত আমাৰ সত্ৰ শ্বহীদ হৈছিলে য'ত ভূপেন ডেকাও শ্বহীদ হৈছিলে শ্বহীদ কৰিছিলে কোনে এই আমাৰ যিখিনি শ্বহীদ হ'ল আঠশ আশী পঁচপন্নজনক শ্বহীদ কোনে কৰিছিলে শ্বহীদ কংগ্ৰেছে কৈছে কংগ্ৰেছে আকৌ শ্বহীদৰ হৈ পেলাই এতিয়া কান্দিবলৈ আহিছে কালি বিশ মাৰ্চ আমাৰ অতি দুখৰ দিন কালি জামুগুৰিৰ কাৰণে এতিয়া কথা হ'ল কি সোণোৱাল চৰকাৰ আহি পঁয়ত্ৰিছ বছৰত এই আমাৰ শ্বহীদসকলক কিবা দিছিলেনে আমাৰ সোণোৱাল চৰকাৰ আহিয়েই আমাৰ গোটেই আটাইকেইজন শ্বহীদ পৰিয়াললৈ প্ৰত্যেকলৈকে পাঁচ লক্ষকৈ টকা এক ছেকেণ্ডত এক চল্লিছ কোটি পঞ্চানব্বৈ হাজাৰ লাখ টকা এক মুহূৰ্তত এটা বুটাম টুবি প্ৰত্যেকৰ একা অঞ্চলে বিতৰণ কৰিছে কাইলৈ বিশ মাহ প্ৰত্যেক পৰিয়ালে পাইছে গতিকে এইটো দুৰ্ভাগ্যজনক কথা যে তেওঁলোকে এতিয়া তেওঁলোকৰ দাদা হত্যা লুণ্ঠন কৰি শ্বহীদটো হ'ল বহুতকতো জেলত নেপংগো কৰিলে বহুতৰ লগত আমাৰ বিশেষকৈ সাতাম পুৰুষে যিটো অসমীয়া যিটো কি আছিলে তাক ধ্বংস কৰিলে জাতিগত ভাগ ভাগ কৰি গতিকে তেওঁলোকক আচলতে কথাখিনিতো গোটেইখিনি ওলাইছে কিন্তু আমি এটা প্ৰশ্ন কৰিছোঁ আজি আমাৰ যিযোৰ কংগ্ৰেছৰ যিজন প্ৰাৰ্থী তেওঁ এই বিপদৰ সময়ত আমাৰ এই সমষ্টিত ক'ত থাকে তেওঁ আমাৰ ওপৰত বক্তাজনে কৈছে যে বহাগ আহিলে কুলি আহে আৰু ইলেকশ্যন আহিলে কিন্তু পানেশ্বৰ আহে মই ডাইৰেক্ট কৈছোঁ আৰু বানপানী আহিব সহায় কৰিব লাগিব পদ্ম হাজৰিকাই কাৰোবাৰ ঘৰ জ্বলিছে সহায় কৰিব লাগিব পদ্ম হাজৰিকাই কাৰোবাৰ আগৰ হাতীয়ে ঘৰ ভাঙিছে সহায় কৰিব লাগিব পদ্ম হাজৰিকাই ভোট লাগে পানেশ্বৰক মানে ভোট লাগে কংগ্ৰেছক গতিকে এইবাৰ অহা সাতাইছ নিৰ্বাচনত যি আমাৰ নিৰ্বাচন হ'ব এই নিৰ্বাচনত আমাৰ ৰাইজ তথা আমাৰ চতিয়া সমষ্টিৰ প্ৰতিজন মানুহে আমি টঙালি বান্ধিছোঁ যে বিপুল ভোটত আমি কেনেকৈ ইয়াৰ পৰা পদ্ম হাজৰিকাক আমি জয়যুক্ত কৰিব পাৰোঁ সেইটোৱে সংকল্প আৰু আমি ভাবিছোঁ যে আমাৰ ইয়াত প্ৰতিদ্বন্দ্বী নায়েই কংগ্ৰেছৰ কথাটো আমি নকওঁৱেই তেওঁলোক এতিয়া ভাতৰ লগত এটা জলকীয়া সমানো নহয় ইয়াত ঠিক আছে মই মই আপোনাৰ ওচৰলৈ আহিছোঁ মই এন আৰ চিৰ বিষয়টো আপোনাক সুধিব বিচাৰিছোঁ এন আৰ চি শুদ্ধ বা এন আৰ চি বিতৰ্ক আপোনালোকে শুনি আছে যে এন আৰ চিখন শুদ্ধ হোৱা নাই তাত বিদেশীৰ নাম সোমাইছে আপোনালোকৰ মতামত কি মানে এইটোতো মানে আইনৰ দ্বাৰস্থেই আছে গতিকে সেই বিষয়ত এতিয়া এন আৰ চি আপোনালোকে বিচাৰে যি দাবী নহয় বিচাৰোঁ সেইটো সকলোৱে বিচাৰিব প্ৰতিজন নাগৰিকেই বিচাৰিব কিন্তু এই ক্ষেত্ৰত বিজেপি চৰকাৰে আমাৰ বিশ্বাস বিজেপি চৰকাৰে এই ক্ষেত্ৰত সহযোগ কৰিব আৰু শুদ্ধ এন আৰ চি আমাৰ চৰকাৰৰ দিনতেই আগন্তুক সময়ত আহিব হয় নাই আমি ভীতিবৰ্ষ ঊনৈছশ একাৱন্ন বিচাৰোঁ কাৰণ ঊনৈছশ এশত্তক এটা কেইজনমান সংগঠনে কৰিছিলে গতিকে তেওঁলোকে এতিয়া কি কৰি আছে সকলোৱে জানে তেওঁলোকে এটা সংগঠনৰ নাম লৈ এতিয়া ৰাজনৈতিক দল খুলিছে তেওঁলোকে এসত্তৰ তেওঁলোকৰ নিস্বাৰ্থৰ কাৰণে সেইটোতো জল জলপট পটককৈ ওলাই আছে কাৰণ সেইটো সময়ত তেওঁলোকৰ যিসকল নেতা আছিল সেইটো সময়ত তেওঁলোকৰ ইলেকশ্যন খেলা বয়স হোৱা নাছিল সেইকাৰণে তেওঁলোকে কৰিলে কি এইটো এসত্তৰ কৰিলে গতিকে এসত্তৰটো আমি ঊনৈছশ একাৱন্ন হোৱাটো বিচাৰোঁ মই আপোনালোকৰ ফালৰ পৰা আহিছোঁ মই আপোনাক সুধিছোঁ আপোনালোকৰ মতামত কি এন আৰ চি এন আৰ চি আমাৰ একাউণ্টেই হ'ব লাগে আৰু সেইটোতে আমাৰ বিজেপি চৰকাৰে সেইটোৰ পূৰা দায়িত্বটো লৈছে আৰু তেওঁলোকে সফলভাৱে পূৰণ কৰিব ছয় নং দফা ৰূপায়ণক লৈ যিটো আছিলে সেই ছয় নং দফা ৰূপায়ণক লৈ বিজেপি চৰকাৰে নিজৰ প্ৰতিশ্ৰুতি পালন কৰিলে নে নাই আপুনি কি ভাবে এইটোতো কৰিছে চাওক বিপ্লে আমাৰ ৰিটায়াৰ্ড জাজ যিগৰাকী বিপ্লৱ শৰ্মাৰ মানে নেতৃত্বত এখন আয়োগ গঠন কৰিছে গতিকে তেখেতসকলে প্ৰতিবেদন দিছে আৰু এইটো এটা সময় লাগিব যিহেতু আলোচনাৰ সময়তে দুবছৰ সময় দিয়া হৈছিলে এইটোতো আৰু ঘপককৈ কৰা বস্তু নহয় মানে ভুকুতে কলটো নপকে গতিকে এটা সময় ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত এখন আয়োগ গঠন কৰি দিছে তেওঁলোকে ছিষ্টেম কৰিব তেওঁলোকে অসমীয়া সংজ্ঞা তৈয়াৰ কৰিহে লাহে লাহে হ'ব কিন্তু এতিয়া হৈছে কৈছে কমপ্লিটলি এইটো এটা ৰাজনৈতিক স্বাৰ্থ জড়িত হৈ আছে নহ'লে বিজেপিৰ সেইটো আমাৰ জাতি মাটি ভেটি বুলি যিটো ষোল্ল চনত আমি শাস আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দল শাসনলৈ আহিছিল সেইটোৰ প্ৰতি আমাৰ দৃঢ় বিশ্বাস আছে আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰে যেতিয়ালৈকে থাকে বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰে যেতিয়ালৈকে থাকে বা আমাৰ ইয়াত যেতিয়ালৈকে পদ্ম হাজৰিকা থাকে তেতিয়ালৈকে আমি ভাবোঁ যে আমাৰ জাতি মাটি সুৰক্ষিত মই অন্তিম মন্তব্য আপোনালোকৰ পৰা ল'ব বিচাৰিছোঁ মই তোমাৰ ওচৰলৈ আহিছোঁ তুমি কি ক'বা এই গোটেই মুহূৰ্তত এই নিৰ্বাচনৰ প্ৰেক্ষাপটত এই আমাৰ শেষ মন্তব্য শেষ মন্তব্য এটাই বিচাৰোঁ চতিয়া সমষ্টিৰ যি সামগ্ৰিক উন্নয়ন হৈছে সেইখিনি উন্নয়নেৰে আজি নিবনুৱা যুৱক যুৱতী কৰ্ম সংস্থাপন পাইছে আৰু এই সমষ্টিটোত অনাগত দিনত আৰু নিবনুৱা যুৱক যুৱতী পদ্ম হাজৰিকাক পন লৈছে প্ৰত্যেকজন যুৱক ওলাই গৈছে আজি প্ৰত্যেকজন আগত ৰাজনীতিত প্ৰত্যেকজন যুৱক ওলাই যোৱা নাছিলে আজি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী পদ্ম হাজৰিকাৰ ওচৰিলৈ গৈছে যে আশাৰ সপোন দেখিছে যে অনাগত দিনত চতিয়া সমষ্টিত এক উন্নয়নৰ বাতাবৰণ হওক তাকে আকৌ আৰু এজন পক্ষ অসমৰ

কি কয় কি ক'ব নাই চৰকাৰটো হোৱাৰ পৰ্যায়ত আহিছে মিত্ৰজোঁটৰ ভাৰতীয় জনতা দলৰ চৰকাৰ হ'ব এইকাৰণে অসমৰ ৰাইজৰ হৃদয়ত সোণোৱালৰ সোণোৱাল চৰকাৰৰ যি কাৰ্যভূমিকা তাৰ এটা সুন্দৰ চাপ পৰিছে আৰু অসমৰ বিভিন্ন জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলম্বী লোকসকল একত্ৰিত হৈছে আৰু মানুহে সুৰক্ষা আৰু নিৰাপত্তাৰ ডাঙৰ প্ৰশ্ন লৈ আৰু উন্নয়নৰ ডাঙৰ এটা প্ৰশ্ন লৈ আচলতে ৰাইজে একত্ৰিত হৈছে আমি এগৰাকী এন জি অ'ৰ বিশেষ কৰ্মকৰ্তা হিচাপে আমি আশা কৰোঁ যে চৰকাৰ নিশ্চয় মিত্ৰজোঁটৰ চৰকাৰেই হ'ব এয়া দেখা পোৱা গৈছে এয়া পথ চতিয়াত আমি আছোঁ এই মুহূৰ্তত আৰু এই মুহূৰ্তত সকলোৱে কৈছে যে পৰিৱৰ্তনৰ যি চ কথা কৈছিল পৰিৱৰ্তন বিগত সময়ছোৱাত বিজেপিৰ পক্ষ বিজেপিয়ে পৰিৱৰ্তন কৰিবলৈ সক্ষম হৈছে চতিয়াত ৰাইজৰ পথ যে বিজেপি চৰকাৰ পুনৰ আহিব নাৰীৰ সুৰক্ষা হৈছে এই গোটেই বিষয়সমূহ ইয়াত উত্থাপন কৰা হৈছে কিন্তু শেষ হাঁহি বা দিছপুৰ গোনে দখল কৰিব সেই প্ৰশ্নৰ উত্তৰলৈ অপেক্ষা কৰিব লাগিব দুই মে'লৈ চতিয়াৰ পৰা জনমতৰ এই অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মাই বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ